The first phylum under non-chordates কালি কি কৈছিলো they are your poriferans ঠিক আছে তোমার পরিফেরা কি করে ঠিক আছে পরিফেরা কি হয় they have a lot of pores in their body ঠিক আছে they have a lot of pores in the body through which they draw in water into the body cavity তোমাদের পরিফেরা কেনেকুৱা হয় body structure টো cross section में लिखवाइस today माना तुम्हारा cross section में लिखवाइस I am not showing you the entire thing तो काटी दिसनो ठीक है से एक तो तुम्हारा बहुत कोरो इनका तुम्हारा water canals আছে ठीक আছে और ये canals করে তোমার body বাহির কোरो force লিখা তোমার কি লাগে ঠিক আছে সো কি করে এইটো থ্রু ইমোটি কি কৰিব they will take in water and they will exhale out water from here এটা মাউথ থাকে ইমোটৰ ঠিক আছে আন্ডাৰস্টুড সো কি হ'ব এইটো তোমাৰ এটা বডি ক্যাভিটি হয় বডি ক্যাভিটি থাকে আন্ডাৰস্টুড এই বডি ক্যাভিটিটোৰ ভিতৰত কি কৰিব ইয়াত সব ধৰণৰ এক্টিভিটি মই কি কৈছিলো সদায় যে তোমাৰ এটা এনিমেল বডি যেটা কমপ্লিটলি অর্গানস থাকিব সেইটো কথা নহয় মানে নহয় যোনবোৰ লোৱাৰ এনিমেলস হয় তাৰ ওপৰত জাস্ট সিম্পল বডি ক্যাভিটি থাকিব পাৰে ঠিক আছে সিম্পল বডি ক্যাভিটি এটা থাকিব থ্ৰু which they will do everything নিউট্ৰিয়েন্ট ইহঁতি এবজৰ্ব কৰিব ইহঁতি এক্সক্ৰিটো তাত কৰিব ডাইজেষ্টও তাত কৰিব সব তাতে কৰা ঠিক আছে থ্ৰু দা নৰ্মাল বডি ক্যাভিটি তোমাৰ এই ব্ৰিডিংও থ্ৰু দা জেনাৰেল বডি সাৰফেস এটা হয় ঠিক আছে In general, monot rakhiba, the sponges they are fixed, they cannot move. Remember, because these are animals that cannot move. They show no locomotion. ठीक है सर तो see that one are fixed হৈ থাকিব বুজি পাইছা ক্লিয়াৰ হৈছে কথাটো yes example মানে হৈছে sponges ओके कोई नहीं ठीक है सर तो यहाँ पर तुम्हारा पानी की लोगों यहाँ पर तुम्हारा पानी की लोगों और यहाँ पर मुझे एक्सपेल आउट करेगा ठीक है सर एक्चुअली यार नाम तो भी ऑस्कुलम को नहीं कंपाइल इस जो बॉडी केयर है जो माउथ लाइक स्ट्रक्चर है that हमें ऑस्कुलम को लिखना because it's not required we policy non कोइले कोइले ओके यार ऑब्वियसली मान या কৰিব নালাগে ইমান নামাৰিব নালাগে এইটো পাৰ্টত ঠিক আছে বুকত সব বস্তু আছে ওকে নেক্সট টু তোমাৰ ফাইনাল হল তাক আমি কওঁতে নাইজেৰিয়া আমাৰ কালি বস্তু why are Nigerians called Nigeria ঠিক আছে নাইজেৰিয়া বুজিছানে বিউটিফুল জেলিফিশেস ঠিক আছে তো দেখোঁ দেখে বিউটিফুল লাগে এই টেন্টিকলস বোৰ তোমাৰ হাতত ধৰি লাগি গলে you feel like dying it is extremely painful and some venomous serpent box jellyfish is one of the most venomous creatures in the world ঠিক আছে বিৰাট পেইনফুল হয় তোৰ ৰাস্তাটো মৰি যায় ঠিক আছে বহুত বেয়া বস্তু হয় ইয়াত কি থাকিব চাবা বডিটো তোমাৰ এটা স্যাক লাইক ষ্ট্ৰাকচাৰ থাকে ঠিক আছে ইয়াত এইটো অৰ্গানিজমৰ পৰা তোমাৰ লোকোমোশন আৰম্ভ হয় ঠিক আছে লোকোমোশন ইয়াৰ পৰা তোমাৰ আৰম্ভ হয় ঠিক আছে ইয়াত দেখিছানে যদি তোমাৰ মাউথ হয় মই দেখুৱাই দিছো এটা হাইড্ৰাকি দেখুৱাই দিছো ঠিক আছে
এই হাইড্ৰাটো কি হ'ব চাবা ইট হ্যাজ টেন্টাকলস ঠিক আছে এইবোৰ ফিংগাৰ লাইক প্ৰজেকশন ইয়াক আমি কওঁগে টেন্টাকলস এইবোৰ দেখিছা এই জেলফিশবোৰ এই বস্তুবোৰ যে দেখিছা these are known as tentacles ঠিক আছে এই টেন্টাকলসত কিছুমান স্টিংগিং সেলস থাকে ঠিক আছে which helps them to catch their prey stun their prey catch their prey or এইটো তোমাৰ এটা মাউথ আছে and similarly like your peripherals your all eta body cavity আছে ঠিক আছে digestion absorption সব এই normal body cavity তে হয় ঠিক আছে but unlike spores they do not have pores ঠিক আছে অকল এটাই মাউথ আছে ইয়াৰ পৰা ফুডটো ভৰাবলৈ কৰিব মুখত ভৰাব ইয়া ডাইজেষ্ট কৰিব আৰু আনডাইজেষ্টেড ফুডটো ইয়াৰ পৰা ওলাব ঠিক আছে বুজি পাইছানে এই যিটো টেন্টাকলস হয় they have stinging cells called nidoblast ঠিক আছে এই নিডোব্লাস্ট তোমাৰ ইয়াতে থাকে ঠিক আছে এই নিডোব্লাস্ট ৰে তোমাৰ কি কৰিবা they contain certain venom মানে কি poison that is produced by a living organism আমি venom বুলি কওঁ never call an organism poisonous ঠিক আছে it is called venomous ঠিক আছে এই poison wordটো আমাৰ বহুত applicable হয় যত আমাৰ কিছুমান chemicals non living বস্তুবোৰ এই বস্তুবোৰ আমি কিন্তু আমাক মাৰি পেলাই বা কিবা আমাৰ নৰ্মাল যে বায়োলজিক্যাল প্ৰসেস হয় তাক ইনভাৰ্ট কৰে ঠিক আছে এইবোৰ আমি পয়জন বুলি কওঁ বাট স্নেক টু পয়জনাস venomous বুলি কয় snake is a living organism the poison secreted by a snake is venom sir plants venom because any living organism if they produce toxic substances ঠিক আছে সেইবোৰক আমি venomous বুলি কওঁ বুজি পাইছা কথাটো ক্লিয়াৰ হ'ল ইহঁতি সুইম কৰে ঠিক আছে ইহঁতি সুইম কৰে they swim about ইহঁতৰ reproduction হয় ঠিক আছে reproduction ইহঁতৰ হয় and the mode of reproduction is known as asexual mode of reproduction আমাৰ পৰিফেৰাটো mode of reproduction is asexual ঠিক আছে তাত দুটা তোমাৰ হিয়া নাথাকে okay yes body clear is a very important কথা আছে কিবা the body is radially symmetrical what do you mean by radially symmetrical যেতিয়া body to equal parts of divide by through any plane মই body to এনেকুৱা কাটিছো equal parts পাইছো মই এনেকুৱা কাটিছো আকৌ equal parts পাইছো এনেকুৱা কাটিছো equal parts পাইছো মানে জোৰ কৰাই মই কাটো body to তুমি equal parts পাবা যোনটো প্লেনৰ প্ৰায় কাটো মই এনেকুৱা কাটো নাই এনেকুৱা কাটো depends on me ঠিক আছে you will get two equal halves ঠিক আছে তাক আমি কমকে radially symmetrical ঠিক আছে বুজি পাইছানে কথাটো না নাই ক্লিয়াৰ understood yes Ekisane, the body can be divided into two identical halves along any plane. Plane nuka plane ho pare. By nuka ta plane ho pare. ठीक है से किसी चीज होना plane ho pare. Understood? Clear हो answer? Yes. Examples की हो सके तुम्हार jellyfish, hydra, and तुम्हार आखिरी से करो sea animal. sea animal তোমার কি করবে কি অ্যাটাচড হয়ে থাকে sea bed লগত ঠিক আছে কিন্তু যেতিয়া তার মন যায় it can detach from the sea bed and it will show some sort of a কি কয় twitching locomotion twitch কৰিব তাৰ body because it just twitch the body and it start swimming ঠিক আছে sea animal এনেকুৱা কৰে ঠিক আছে hydra কি somersault কৰে hydra কেনেকুৱা কি মুভ কৰে এনেকুৱা আহিব ये इनका जब हाइड्रा को ठीक है से इनका को आपको के इनका हो जब ठीक है से आपको एक बॉडी को याद रखिबो एंड मे गो अप दिस वे ठीक है से somersault करे ठीक है से somersaulting বুলি আমি কই somersault কৰো না সো আমাৰ হাইড্রা তোমাৰ somersault লিখে কি ডকুমেন্ট কৰে আন্ডারস্টুড ক্লিয়ার হল সবার ক্লিয়ার হল ইয়াতে The next phylum that we will be discussing about is your Platyhelminthes.
বা তোমাৰ keywords flat worms ঠিক আছে ইয়াত ঠিক আছে flat worms কি হয় ইহঁতৰ বডিটো ফ্ল্যাট হয় ribbon like structure হয় ঠিক আছে ribbon like structure হয় ইহঁতৰ বডিটো কি তোমাৰ platyhelminthes ঠিক আছে ইয়াতো যোনটো তোমাৰ mode of reproduction হয় is sexual reproduction but ইয়াত আমি hermaphrodites পাওঁ hermaphrodites মানে কি what do you mean by hermaphrodites তোমরা কব পাৰি মানে the same sex is two different sexes are present in the same body মানে male reproductive organ একেটা organismত আছে female reproductive organ এটা reproduction হয় একেটা organismত আছে তাক আমি hermaphrodite বুলি কওঁ ঠিক আছে that is known as bisexual or hermaphrodites ঠিক আছে যোনটো hermaphrodites নহয় তাক আমি unisexual বুলি কওঁ যেনে human beings we have different boys and we have different girls right two different any animals higher animals so তুমি কিবা বেলেগ বেলেগ female আৰু male পাবা মানে নহয় কিন্তু ইয়াত male আৰু female বেলেগকে নাই একেটা organism আছে ঠিক আছে ইয়াত এইটো কাৰণে আমি কি কওঁ we are known as hermaphrodites you will come to a processing word যিটো তোমাৰ hermaphrodites same organism contains both the female and male reproductive systems So বুজি পাইছা নে নাই বুজি পোৱা পাইছা ইয়াৰ এটা ভাল characteristic feature হলগে যোনটো তোমাৰ এই platyhelminthes হয় they are parasitic in nature ঠিক আছে they are parasitic in nature parasitic মানে মই কালি বুজাইছিলো they are dependent on other organisms for both food and shelter ঠিক আছে so parasites mean কি parasitic relationship here an organism is dependent completely or partially on some other organism for food and shelter. A parasite is benefited in this relationship. Whereas the organism which is harmed is called the host. ঠিক আছে মানে হোস্টটো এনেকুৱা এটা অৰ্গানিজম হয় যোনটোৰ ওপৰত এটা অৰ্গানিজম প্যাৰাসাইট ডিপেন্ডেন্ট হৈ থাকিব
আৰু সেই বস্তুখিনি হাৰ্ম কৰিব ঠিক আছে এটা পেৰাসাইটিক ৰিলেশনশ্বিপত ৰিমেম্বাৰ a host is never benefited it is always harm তাৰ যিমান নিউট্ৰিশ্যন আছে কিবা আছে সেইটো লৈ ল'ব পেৰাসাইটে ঠিক আছে কেতিয়াবা মানুহ মৰিও যায় এনেকুৱা ঠিক আছে যেনেকুৱা আমাৰ হৈছেগে এক্সাম্পলছ are like your ascaris is not a fatty helmet it's a nematode ঠিক আছে এইটো hermaphrodite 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 ঠিক আছে understood examples আমাৰ কি হ'বগে liver flu tapeworm ঠিক আছে আৰু হেনেকুৱা আমাৰ অৰ্গানিজমছ থাকিব ঠিক আছে নালাগে তাতকৈ বেছি তোমালোকৰ নালাগে আৰু মিডিয়াম তোমালোকৰ কিতাপত যিমান আছে সিমানেই এনাফ হয় ঠিক আছে understood that tapeworm has it is very long বহুত লং সেগমেন্টেড বডি থাকে তো সেগমেন্টৰ বডি থাকিব এটা হেড থাকিব এটা সাকাৰ থাকিব এন্টেৰিয়ৰ সাকাৰ বুলি কোৱা আৰু পোষ্টেৰিয়ৰ সাকাৰ বুলি কোৱা এটা তোমাৰ ইন্টেষ্টাইনৰ ভিতৰত থাকে দেই এই টেপৱৰ্মটো কি কৰিব ইন্টেষ্টাইন ৱালৰ ভিতৰত নিজৰ কি সাক কৰি লগাই ল'ব আৰু এটা সাকাৰে কি কৰিব গোটেই কি কৰিব আৰু গোটেই বডি সাৰ্ফেচৰ কি কৰিব যোনবোৰ ফুড যোনটো আমাৰ বডিয়ে ডাইজেষ্ট কৰে সেইটো কি তাৰ কাৰণে অবজাৰ্ভ কৰিব এণ্ড গ্ৰোইং সাইজ তাতে হি পোৱালি দিব তাতে সেই এগছখিনি সৰু এগছখিনি ওলাই যাব যেতিয়া আমাৰ কি কয় ইজেকশ্যন হয় তাৰ পৰা ঠিক আছে আণ্ডাৰষ্টেড ফুডৰ তেতিয়া তোমাৰ সৰু এগছ ওলাই যাব আকৌ কাবাকক কণ্টামিনেট কৰিব ঠিক আছে সেনেকুৱা সেই চাইকেলটো চলি থাকে টেপৱৰ্ম ইজ এ ভেৰি ডেঞ্জাৰাছ ইনফেকশ্যন কেতিয়াবা সেইটো ব্ৰেইনতো গুচি যায় আৰু মানুহ কমপ্লিটলি মাৰি পেলায় হা কি মৰে কিন্তু তাৰ কাৰণে তুমি মেডিচিনছ দিব লাগিব ঠিক আছে আ ভেৰি কমন মেডিচিন নন এজ এলবেণ্ডাজল ঠিক আছে বহুত কমন হয় সেইটো আমি ইউজ কৰোঁ so as to neutralize platyhelminthes not platyhelminthes parasites through those eggs তুমি কিবা ইনফেক্টেড ফুড খাবা ইনফেক্টেড এয়াৰ কি কয় তোমাৰ এয়াৰ পৰা ৱাটাৰৰ পৰা যদি তোমাৰ কয় নহয় য'তৰ পৰা নাখাবা য'তৰ পৰা সেয়া নকৰিবা তাৰ পৰা অৰ এটা বহুত কমন চ'ৰ্চ হয় পিপল হু হেভ পৰ্ক ঠিক আছে undercooked pork is a major source of tapeworm infection ঠিক আছে major source tapeworm infection of undercooked pork का here ताकि measly pork বুলি কওঁ সৰু ৰঙা ডগছ থাকে ঠিক আছে এইটো কাৰণে বহুত ডেঞ্জাৰাছ হয় যিবোৰ পৰ্ক খায় undercooked pork খালে বহুত ডেঞ্জাৰাছ হয় in fact any sort of undercooked animals are very dangerous sushi বহুতে খায় যে sushi পৰা বহুত ডেঞ্জাৰাছ বেমাৰ হয় কি salmon never ever have undercooked or non-cooked animals salmons your কিছুমানে shells ও খায় এইবোৰ shells বোৰ থাকে যে they are edible shells হা oysters এইবোৰ খায় ঠিক আছে এটা cystosomiasis বুলি এটা বেমাৰ আছে বিৰাট ডেঞ্জাৰাছ বেমাৰ হয় ঠিক আছে এনেকুৱা ধৰণৰ ডিজিজৰ পৰা তোমাৰ এনিমেলছৰ পৰা হয় ঠিক আছে এইবোৰ যিমান পেৰাসাইটছ হয় নহয় বহুত ইণ্টাৰেষ্টিং হয় দে কজ এ লট অফ ডিজিজেছ ঠিক আছে কিন্তু ইয়াত আছে লিভাৰ ফ্লু তোমাৰ কমপ্লিটলি লিভাৰ ডেমেজ কৰি পেলাই কমপ্লিট লিভাৰ চিৰ'চিছ কৰি পেলাই মানুহজন লিভাৰ ফেইলিয়ৰত মৰি থাকে ঠিক আছে এ ভেৰি ডিফিকাল্ট পেৰাসাইট টু ট্ৰিট লিভাৰ ফ্লু ঠিক আছে তাৰ এটা মানে protective organ or a nature it has it can hide from medicines liver flu ঠিক আছে বুঝে পারছেন সাবানে কি অর্গানিজম বের করা হয় এখানে yes ascaris to damage করে ascaris can sometimes even travel up to your lungs will infect করতে পারে যেতিয়া আমি বমি হয় বা ascarisৰ যদি হেভি ইনফেকশন হৈ যায় আমাৰ ইন্টেষ্টাইনত কি হয় জানানে they can travel from your stomach to your lungs যেতিয়া তুমি ভমিট কৰিবা কেতিয়াবা you vomit worms there has been cases মানুহ they vomit worms ঠিক আছে ascaris languidoides the scientific name is ঠিক আছে যেনেকুৱা তোমাৰ tapeworm scientific name Taenia saginata Taenia solium বেলেগ বেলেগ দিয়া হয়
টিনিয়া সোডিয়াম কিহৰ কাৰণে হয় পিগ টেপৱৰ্ম টিনিয়া সাজিনাটা কাউ টেপৱৰ্ম ঠিক আছে এনেকুৱা বেলেগ বেলেগ ধৰণৰ টেপৱৰ্ম আছে আন্ডাৰস্টুড চাইবা এনেকুৱা হয় সব এক্সৰ পৰা হয় সব এক্স বা সৰু লাৰ্ভেল ষ্টেজ এটা আমাৰ আছে এটা এনকাইলোষ্টমা ঠিক আছে তাক আমি পিনমম হেয়া বুলি কওঁ হুকৱৰ্ম বুলি কওঁ ঠিক আছে হুকৱৰ্ম বুলি কওঁ এনকাইলোষ্টমা the disease is called as ankylostomiasis ঠিক আছে it drills through your legs it will be infected place of it will draw the সৰু লাৰ্ভা হয় it will drill through your leg ঠিক আছে ankylostomiasis is a very dangerous disease yes another one ঠিক আছে সব বেলেগ বেলেগ মোড আছে কিছুমান লাৰ্ভা সেল তোমাৰ বডিত সোমাব কিছুমান তোমাৰ এগৰ সেল সোমাব কিছুমান তোমাৰ সিস্টাৰ সেল সোমাব there are lots of things এনেকুৱা ধৰণৰ পেৰাসাইটছ মানে ওৱান হয় সিহঁতৰ এটা লাইফ সাইকেল থাকে যেনেকুৱা আমাৰ লাইফ সাইকেল থাকে নহয় ফৰ ইনষ্টেন্স বাটাৰফ্লাই কি কৰে এগজৰ পৰা আহি যাব তাৰ লাৰ্ভা সেলক আমি কি বুলি কওঁ লাৰ্ভা ষ্টেজ কেটাৰপিলাৰ পৰা কি যাব কি তোমাৰ পিউপাত যাব হয়নে নহয় when it makes a cocoon around it হয়নে নহয় কিন্তু পিউপা ষ্টেজ হয় পিউপা ষ্টেজৰ পৰাহে তোমাৰ বাটাৰফ্লাই হয় এইটো ষ্টেজক আমি কওঁগে মেটামৰফোছিছ বায়োলজিত যেতিয়া তোমাৰ এটা অৰ্গানিজম কমপ্লিটলি তাৰ এডাল্ট ফৰ্মত যাব কাৰণে ইট গোজ থ্ৰু ভেৰিয়াছ শ্বেপছ এণ্ড সাইজেছ বেলেগ বেলেগ ধৰণৰ হি বডিটো অৰ্গেনাইজ কৰে বেলেগ বেলেগ বডি শ্বেপ কৰে তাৰ হেবিটেট বেলেগ হেবিটেট মানে কি কোনটো এনভাইৰনমেণ্টত থাকিব সেইটো বেলেগ হয় ঠিক আছে কেটাৰপিলাৰ ক'ত পাওঁ জেনেৰেলি আমাৰ ট্ৰিজত পাওঁ ইট কিপছ অন ইটিং লিভছ এণ্ড অন হয়নে নহয় কিন্তু আমাৰ বাটাৰফ্লাইজে কি খায় নেক্টাৰ ফ্লাৱাৰৰ নেক্টাৰ খায় দেখিছানে হেবিটেট চেঞ্জ দেখিছানে চ' এনেকুৱা ধৰণৰ প্ৰচেছক আমি মেটামৰফোছিছ কওঁ বায়'লজিত ঠিক আছে চ' আমাৰ এনেকুৱা ধৰণৰবোৰত জেনেৰেলি মেটামৰফোছিছ দেখা যায় Am I giving too much information? There is extra information like Alex. Therefore, people who are into the habit of having a lot of raw seafood or raw things, ठीक है सर, raw हेतु करा, in fact इसमें हमारे raw vegetables raw, ठीक है सर, liver food पर ऐसा infection किया पर there is another one called lung food, sorry, another one thing called हमारे lungs और आर्द्रता here, work, ठीक है सर, within the name exactly हम बोल रहे हैं, next class में, itu completely lungs to নষ্ট করে ফেলায় ঠিক আছে এই লিভার ফুড কিছা ইট ইজ আ স্লিপ টাইপ থিং দেখিছা বডিটো কেনেকুৱা তোমাৰ সাকাৰ এটা আছে মাউথ এটা আছে দেখিছা এইটো সব লিভাৰত পোৱা যায় ঠিক আছে আৰু লিভাৰ দ্যাট ইজ ড্যামেজড বাই
কিন্তু দেখিছা কেনেকুৱা মানুহক ইনফেক্ট কৰিব পাৰে থ্ৰু স্নেইলছ কিছুমান মানুহে স্নেইলছ খায় ঠিক আছে they have undercooked snails বা তোমাৰ raw snails খায় there are edible snails মোলাস্কা যোনটো আমাৰ নিয়া হয় কিছুমানে খায় ঠিক আছে দেখিছানে যদি তোমাৰ এই কেনেবাকৈ ইনফেক্ট হৈ যায় ঠিক আছে then it might enter a human being generally it mammals are harm কৰে the organism ঠিক আছে লিভাৰত কি ল্যাচ কৰি যায় পুৰা পচাই পেলাই লিভাৰ এইটো মানে লিভাৰ understood clear হ'ল বস্তুখিনি হা yes তোমালোকৰ যদি চাইকেলটো নালাগে কিন্তু কাৰণে মই কৈ দিয়া নাই দৰকাৰ নাই এয়া দেখিছানে এই বস্তুটো মই কৈছিলোঁ হাৰ্মোফ্ৰডাইট ভয় কৰি কৈছিলোঁ নহয় সি posterior testes are your male reproductive organs ঠিক আছে and they have uterus দেখিছানে এই পাৰ্টটো ovary এই পাৰ্টটো দেখিছা these are your ovary আৰু এই পাৰ্টটো তোমাৰ uterus হয় uterus কি হয় uterus এনেকুৱা ঠাই হয় য'ত তোমাৰ এটা fetus develop হয় ঠিক আছে এটা fetus develop হয় বাট ইয়াত আমি fetus নহওঁ বাৰু মই human beings ৰ কাৰণে কৈছোঁ ঠিক আছে human beings বা তোমাৰ mammals ৰ কাৰণে মই কৈছোঁ that is known as a fetus ঠিক আছে এই normally fetus আমি ইয়াতে ইউজ নকৰোঁ ঠিক আছে ইয়াত মানে কি eggs বোৰ ইয়াত develop কৰিব লিভাৰ টুৱে ঠিক আছে দেখিছানে দুইটাই তোমাৰ ওভাৰি ইয়াত পাইছো আৰু তোমাৰ টেস্টিস ইয়াত পাইছো দেখো দেয়া নহয় যে হাৰ্মোফ্ৰডাইটস বা আমি তাক বাইসেক্সুৱেল অৰ্গানিজমছ বুলি কওঁ বুজি পাইছানে ক্লিয়াৰ হৈছে কথাখিনি Yes. Doing something of the ridiculous things में आता है आपको बोलना जोनটো আমাৰ next organ নিয়া phylum হ'ব that is your phylum of nematodes nematoda মানে কি হয় it is a worm itu তোমাৰ প্ল্যাটফর্মে আছে না এনেকুৱা এটা worm হয় যাৰ বডি তোমাৰ রাউন্ড হয় cylindrical shape হয় বডি ঠিক আছে cylindrical shape হয় রাউন্ড হয় জেনাৰেলি কি হ'ব মাজৰ যোনটো তোমাৰ বডি পাৰ্ট হয় সেইটো অলপমান থিক হয় আৰু যোনটো তোমাৰ এন্ড পাৰ্ট হয় ঠিক আছে সেইটো তোমাৰ থিন ঠিক আছে এনেকুৱা থিন হৈ যায় ইট ইজ টেপাৰিং এট দি এন্ডস ওকে ইয়াৰ তোমাৰ এক্সাম্পল হ'লকে নিমাটোৰ one of the most famous examples is your pinworm ঠিক আছে pinworm আমি কি বলবো ascaris the complete name is ascaris lumbricoides ঠিক আছে কেনেকুৱা হয় এনেকুৱা ইয়াত তোমাৰ মেল আৰু ফিমেল এনেকুৱা থাকে যোনটো তোমাৰ মেল হয় ৰিমেম্বাৰ আমাৰ নিমাটোৰ পৰা তোমাৰ জেনাৰেলি কি আৰম্ভ হয় নিমাটোৰ পৰা আমাৰ কি আৰম্ভ হয় we have something called sexual dimorphism মানে কি তুমি এনেকুৱা এটা অৰ্গানিজম যেতিয়া অৰ্গানিজমটো দেখিবা you can completely say whether it is male or female external body পৰা এনেকুৱা ধৰণৰ তোমাৰ জ্ঞান থাকিব body parts থাকিব বা তোমাৰ এনেকুৱা ধৰণৰ body জ্ঞান থাকিব there are certain signs in the body certain parts in the body which will completely tell you whether that particular organism is a male or a female ঠিক আছে so য'ত আমাৰ sexual dimorphism থাকে remember that type of I mean what to say reproduction is generally sexual mode of reproduction ठीक है sexual mode of reproduction ঠিক আছে বুঝি পাইছা is it interesting or boring interesting yes biology is interesting and real ঠিক আছে yes so a body part তোমাৰ কি হয় যিটো তোমাৰ মেইন হ'ব দেখিবা
তাৰ যে টেইল হয় নহয় এনেকুৱা তোমাৰ কইল হয় যোনটো তোমাৰ মেইন এস্টেৰিস্ক হয় the lower part tail will be what round the round হবে whereas the female is almost straight এনেকুৱা ঠিক আছে understood clear am I clear ল'ৰা ছোৱালীৰ বহুত এই প্ৰব্লেমটো হয় because they crawl and all মুখত যি টি ভৰাব দেখিছা নহয় those kids you were all kids you were also all kids মানে সৰু বিয়া থাকোঁতে যিটো what they will do কাৰোবাৰ চেণ্ডেল মুখত ভৰাব হয়নে নহয় কিবা মাটি খাবগৈ কিবা খাবগৈ হয়নে নহয় আৰু সেই মাটিটোৰ পৰা আমাৰ ইনফেকশ্যন আৰম্ভ হয় ঠিক আছে মাটিটো তোমাৰ কি হয়গৈ সেই মাটিটো সৰু সৰু তোমাৰ এগছ থাকেগৈ those eggs will enter your body enter your digestive tract it will hatch inside your intestine and will cause all sorts of problems ঠিক আছে so আৰু এটা তোমালোকে বহুত ইন্টাৰেষ্টিং ৱৰ্ড এটা পালা নালাগে তোমালোকৰ কাৰণে but it is good to know right এইটো মানে sexual dimorphism ঠিক আছে হল body to round hai remember body is round cylindrical and generally tapering at the ends মানে মহৰ পাতটো আৰু এনএস পাতটো তোমাৰ টেপাৰ কৰিব পাতলা কৰিব ঠিক আছে যেনেকুৱা তোমাৰ গাজৰ এটা গাজৰ কেনেকুৱা ডিজাইন হয় না carrot it is thick at the upper part and it is thin at the lower part that is known as tapering nature understood and remember even nematodes mostly they are parasitic in nature because even are parasitic in nature okay there was a case back in university that boy he was vomiting worms ইমান বেছি সিভিয়াৰ ইনফেকশ্যন হৈছিলে এক্সপিৰিয়েঞ্চত সেইটো মানে কোৱা নাই ডিৱৰ্ম কৰিব লাগে শুনিছেনে ডিৱৰ্মিঙৰ আমি টেবলেটছ লওঁ those small tablets once a year but when the season changes not every time because the season change hoy itu moment ami generally long once year by this 6 months before the correct 6 months of pisat is one of the most healthiest activities you will be free of worms ঠিক আছে ডিৱৰ্মিং হেতু কাৰণে কিন্তু নিজে কৰিব লাগে understood সবে কৰিব লাগে এনিমেলছটো ৰেগুলাৰ কৰে এনিমেলছ ঠিক আছে বছৰত দুবাৰ কৰিব এনিমেলছ বিকজ সিহঁতে দৌৰৰ পৰা খাবগে কিবা খাবগে কুকুৰ মেকুৰী কি কয় মাটি চেলিকিব কিবা কৰিব সিহঁতে ইনফেকশ্যনটো নৰ্মেল হয় দে আৰ দি এনিমেলছ that are infected the most হয়নে নহয় সেইটো কাৰণে ঠিক আছে নেক্সট টু আমাৰ ফাইলেল হয় something known as annelida annelida তোমাৰ যোনটো ফাইলেল হয় তাত তোমাৰ দেখিছানে এই বডিটো ইট ইজ সেগমেন্টেড ইউ সি দিস সেগমেন্টস বডিৰ ৰিং হয় দেখিছা নহয় তোমাৰ সেগমেন্টেড হয় বডি ঠিক আছে এক্সটাৰ্নাল সেগমেন্টস থাকিব ঠিক আছে এইটো তোমাৰ লং হয় সিলিন্ড্ৰিকেল হয় ঠিক আছে and most of the annelids they are hermaphrodite in nature ঠিক আছে most annelida are hermaphrodites ঠিক আছে understood soft body wall থাকে they breathe through the general body surface remember they breathe correctly through the general body surface they do not have lungs gills nothing ঠিক আছে pasta
It doesn't have a heart. You know this, yeah? Yeah, nice. Okay, please second heart question. So what heart is not applicable here. ठीक है सर इसमें मानो पूरा साइक्लिक स्ट्रक्चर्स থাকিব that helps in circulation of body fluids. ठीक है body fluids because they don't have blood remember. ठीक है सर तुम्हारा heart that ये থাকিব where there is a respiratory fluid. A proper well dedicated respiratory fluid is there. ठीक है जिनका हमारा respiratory fluid को उससे हमारा कारण blood ব্লাডে আমার বহুত ধৰণৰ কাম কৰে ঠিক আছে সো এনেকুৱা ধৰণৰ অৰ্গানিজম য'ত তোমাৰ ব্লাড পাবা তাতে তুমি হাৰ্টৰ ৱৰ্ক এপ্লিকেবল হয় সব এনিমেলছ মানে কি অল হায়াৰ এনিমেলছ ইউ সি ইন ৰেপটাইলছ ইউ সি ইন এভছ ঠিক আছে মেজৰিটি মানে তুমি ক'ত পাবাগে ইয়াত ইউ উইল সি ইন ভাৰ্টিব্ৰেটছ ঠিক আছে তোমাৰ ভাৰ্টিব্ৰেটছত পাবা আৰু কিছুমান ইনভাৰ্টিব্ৰেটছত তোমাৰ থাকিব কিছুমান ইনভাৰ্টিব্ৰেটছ নট অল ঠিক আছে বাট majority a heart to well developed hoy in vertebrata ঠিক আছে তুমি vertebrate में पाबा reptiles কোৱা apes কোৱা mammals কোৱা সবত তুমি এটা ভাল heart পাবা ঠিক আছে কাৰ কিছুমানৰ ডাবল চেম্বাৰ থাকিব even fishes they have a heart ঠিক আছে ইহঁতৰ দুটা চেম্বাৰ থাকে কিন্তু আমাৰ সাইডৰ চেম্বাৰ নহয় হাৰ্টৰ কিছুটো কিমান থাকিব they have two chambers ঠিক আছে কিছুমান reptiles কিছুমান নহয় reptiles কেইটা হাৰ্ট থাকে তিনটা হার্ট কোসন তিনটা চেম্বার থাকিব হার্ট আছে ঠিক আছে এনেকুৱা ধৰণৰ আমাৰ চেম্বাৰছ বেলেগ বেলেগ থাকে ওয়াই দুটা এখানে তলত আছে ঠিক আছে ফিশেছৰ পুৰা কমপ্লিটলি মাজতে হ্যাঁ থাকে অক্টোপাছৰ থাকে হার্ট নাথাকে ন থাকে ন here. It is a mollusca, it is an invertebrate that has heart. Remember. Yes, sir. Huh? It has. Kunba kobo paribo? Homework. Sai heba kali. ঠিক আছে চাই আহিবা এনেই ৰেণ্ডমলি কৈ নিদিবা চাই আহিলে বেছি ভাল হয় মই কৰিব পাৰোঁ বাট কিছুমান মানুহকে নিজেও চাৰ্চ কৰিব লাগে ন যেতিয়া নিজে বুজে মানুহ এজনে পঢ়িবৰ কাৰণে চাবৰ কাৰণে তেতিয়া ইট ৰিটেইনছ ৱেল ইন দ্য মেমৰি তুমি ৰিটেইন কৰিব পাৰিবা চব মই বস্তু কৰিলে ঠিক নহয় তিনিটা ব্ৰেইন আছে এটাই ব্ৰেইন there is something known as ganglia ঠিক আছে আমাৰ এটা ganglia বুলি বস্তু এটা ৱৰ্ড টাৰ্ম এটা আছে ganglia মানে কি they are you can say they are group of certain nerve cells, parts of nerve cells, not the entire nerve cells, that acts like the brain, but it is not brain. Because it acts like the brain. It acts like the heart, it is not the heart. ঠিক আছে বুঝি পালানে কথাটো বল আজি কানি ইমানতে লিখো too much of information is bad for your health right